হ্যালো ফ্রেন্ডস, স্বাগতম জানাইছো আপোনালোকক মোৰ ইউটিউব চেনেল টিঅ'ৰ বাসিন্দা। ফ্রেন্ডস, আচ্ছা আজি মই তিনিচুকীয়া যাম, ঢলাওদে চাব, মানে ভূপেন হাজৰিকা সেতু, তিনিচুকীয়াৰ টিলিঙা মন্দিৰ চাম আৰু চাম কিছু বস্তু। চ' আপোনালোকে চাই থাকিব মোৰ লগত এই ভিডিঅ'টো। আছো বৰ্তমান, এতিয়া টিউ ষ্টেচন যাম, 1:30 বজাত গাড়ী আছে কামৰূপ। চ' আপোনালোকে চাই থাকিব। এয়া মোৰ ফ্ৰেণ্ড প্ৰিয়ংকা আহি পালে, টিউ ষ্টেচনত আছে বৰ্তমান। চাওক এই ফ্ৰেণ্ডছবিলাক, আমি গুৱাহাটী আহি পালোঁ গুৱাহাটীৰ পৰা নিউ তিনিচুকীয়া যাম। 1:30 বজাত গাড়ী আছে ৰাতি। চ' এতিয়া আমাৰ ট্ৰেইন আহিব 8 নম্বৰ প্লেটফৰ্মত, 8:40 ট্ৰেইন আছে। তাৰপিছত আমি ট্ৰেইনত উঠিম, আপোনালোকে চাই থাকিব। তাৰপিছত বৰ্তমান মই আছোঁ মৰিয়নীত, এই মৰিয়নী। চ' অলপ পিছত আৰু আমি তিনিচুকীয়া যাই পাম। চ' আপোনালোকে চাই থাকিব। তাৰপিছত আমি বাছ ষ্টেণ্ডত, এতিয়া বাছ ষ্টেণ্ডত যাইছোঁ, তাৰপিছত বাছ ষ্টেণ্ডত যাম। এতিয়া মোৰ মস্ত ভাল লাগছে, মই অলপ ৰেষ্ট লওঁ, তাৰপিছত আপোনালোকক নেক্সট ভিডিঅ'টো দেখাম ক'ত ক'ত ফুৰিব যাওঁ। চ' আপোনালোকে চাই থাকিব মোৰ লগত এই ভিডিঅ'টো, আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি ল'ব।